একালৰ লোকগীতৰ অনাতাঁৰ শিল্পী আজি জীৱনৰ বিয়লি বেলাত এসাঁজ খাই আন সাঁজ লঘোণে কটাবলগীয়া হৈছে। শিল্পী পেঞ্চনৰ পৰাও বঞ্চিত তেওঁ। পেটৰ দাগিদাত গীত গোৱাই এৰি কৰিবলগীয়া হৈছে বাঁহৰ কাম। চাওক আমাৰ অসম টুডেৰ এই প্ৰতিবেদন। 80ৰ দশকৰ এগৰাকী অনাতাঁৰ কেন্দ্ৰৰ স্বীকৃত লোকগীতৰ শিল্পী, নাম প্ৰভাত বৈশ্য। ঘৰ দক্ষিণ কামৰূপৰ যোগীপাৰা গাঁৱৰ বাঁহমৰা চুবুৰীত। একালৰ জনপ্ৰিয় এইগৰাকী লোকশিল্পীয়ে আজি পেটৰ তাগিদাত কৰিবলগীয়া হৈছে বাঁহৰ কাম। বাঁহৰ খৰাহী, চালনী আদি সাজি বজাৰত বেচি পোৱা ধনেৰে পেটে ভাতে চলে প্ৰভাত বৈশ্যৰ পৰিয়ালটো। এই বাঁহ বেতৰ কাম কৰি গুণমতে থাকোঁ। এথান মানে শৰীৰটোও বেয়া হৈছে, এতিয়া গাবিলাকতো শৰীৰটোতো মানে হাতবিলাকত হীৰা মুৰি ধৰে কেতিয়াবা কানি। এই দুখ কষ্টৰ মাজেদি এনেকৈ আৰু চলি আছোঁ। এতিয়া আপুনি কি বিচাৰে? এতিয়া বিচাৰিছোঁ যে চৰকাৰৰ পৰা যদি মই এইটোতো বৃদ্ধই হ'লোঁ, বৃদ্ধ হওঁ তেতিয়া মই ইয়াৰ লাহে লাহে তোৰ পৰিয়ে যাই আছোঁ, এতিয়া কি কৰি খাম? এই কথাটো মোকতো কোনেও পুহিবও নোৱাৰে। এথান নিজৰ কামে নিজে খাইছোঁ আৰু দুইজন ঘৰৰ সচামিচা একদিন লঘনে আছোঁ যদিও চলছিলোঁ, কিন্তু এতিয়া মই যদি নোৱাৰিম তেতিয়া কি হ'ব, উপায় নাই। চৰকাৰক যদি মোক এই শিল্পী পেঞ্চনটো দিলে হয়। হয়, বাঁহৰ কাম কৰিছোঁ। এনে ধৰি লওক ডালা চাঙলি এনেধৰণৰ কিছুমান বস্তু কাম কৰোঁ, এইবিলাক বজাৰত বিক্ৰী কৰোঁ, কেতিয়াবা ঘৰৰ পৰা লৈ যায়, তেনেকৈ আৰু কোনোমতে চলোঁ। আপুনি ৰেডিঅ' এটা কাষত ৰাখিছে? ৰেডিঅ'ত মই গান শুনি বৰ ভাল পাইছিলোঁ। এটা সময় এই ৰেডিঅ'ত গান ময়ে শুনিছিলোঁ, নিজৰ গানেই বাজিছিল। এতিয়া ধৰি লওক আজি ৰেডিঅ' এটা যদিও আছে, এতিয়া ৰেডিঅ'তে মই বেটাৰী কিনিবৰ কাৰণে পইচা নাই, এতিয়া ৰেডিঅ' এনে সুধা হৈয়ে আছে। প্ৰায় 15 বছৰৰ পূৰ্বে চিকিৎসাৰ অভাৱত মৃত্যু ঘটিল শিল্পী পত্নীৰ। সম্প্ৰতি পুত্ৰ বোৱাৰী আৰু নাতি নাতিনীৰ সতে থাকে লোকশিল্পী প্ৰভাত বৈশ্য। পিতৃৰ পদাংক অনুসৰণ কৰি পুত্ৰয়ো সংস্কৃতিৰে সাধনা কৰি গৈছে। গাঁৱৰ বেণ্ড পাৰ্টিত, বিয়া সবাহত বাজনা বজায়, বাকীখিনি সময়ত ঘৰতে বাঁহেৰে বিভিন্ন সা সামগ্ৰী বনাই সেইসমূহ বজাৰত বিক্ৰী কৰি পৰিয়াল পোহপাল দিয়ে। চৰম আৰ্থিক সংকটত ভোগা অনাতাঁৰ শিল্পী প্ৰভাত বৈশ্যই বাঁহৰ কাম কৰি এসাঁজ খাই আনসাঁজ কেতিয়াবা লঘোণেও থাকিবলগীয়া হৈছে। তৎসত্ত্বেও এৰা নাই গীতৰ অনুশীলন। এহাতত দুতৰা, আনখন হাতত দা কটাৰী লৈ সমান্তৰালকৈ কৰি গৈছে গীতৰ আখৰা আৰু বাঁহৰ কাম। সদায় মনটো সদায় মোৰ পবিত্ৰ, অৰ্থাৎ মই গীত মাতৰ গামে নেকি, মই যেন মই বুঢ়া হৈছোঁ এই কথাটো মোৰ অনুকৰণ এতিয়াও নাহে। মনটোৰ বলতে মই চলোঁ, কিন্তু দেহাৰ বলটো নাই। দেহা পৰি গ'ল, দেহা ঘূৰি নাহে। এতিয়া শিল্পী পেঞ্চনৰ বাবে চৰকাৰক অনুৰোধ জনাব? এইটো অনুৰোধ, তেওঁ চৰকাৰে যদি মোক এইখিনি উপকাৰ কৰিলোঁ হয়, মই আচলতে মোৰ জীৱনটো এটা সাৰ্থক হয়। যদিও মই মৰি যাওঁ, তথাপি মই যি দুদিন পালোঁ হয় মোৰ জীৱনটো এটা সাৰ্থক হ'ব বুলি মই ভাবিলোঁ হয়।
আজিও এৰিব পৰা নাই ৰেডিঅ' শুনাৰ অভ্যাস। সদায় ৰেডিঅ' শুনে জানোচা কেনেবাকৈ সম্প্ৰচাৰ হৈয়েই নিজৰ কণ্ঠৰ তাহানিতে বাণীবদ্ধ হোৱা গীতবোৰ অৱহেলিত অনাদৃত আজি একালৰ জনপ্ৰিয় এইগৰাকী লোকশিল্পী। শিল্পী পেঞ্চনৰ বাবেও বহু যুঁজিলে, পিছে আজি কুপতি নেদেখিলে শিল্পী পেঞ্চনৰ মুখ। অৱশ্যে বিগত বৰ্ষত এককালীন 50,000 টকা লাভ কৰা বুলি আমাক জনালে ব্যথিত শিল্পীগৰাকীয়ে। মই 1967 চনৰ পৰা গোৱা আছিলোঁ। তাৰপিছত ধৰি লওক মই এতিয়া এনেকৈ আছোঁ। আজি ধৰি লওক মোৰ বয়সো আজি 75 বছৰে বয়স হ'ল, কিন্তু শিল্পী পেঞ্চনৰ বাবে বহুত আবেদন কৰিলোঁ। আজি শিল্পী পেঞ্চন হয়তো মই নাপালোঁ, এইবাৰ হয়তো বিজেপি চৰকাৰৰ পৰা এটা একালিত পোৱা হৈছে। তাৰপিছত কিন্তু মোৰ এতিয়া আশা, মই এইদৰে এইবিলাক কাম বন কৰি খাব লগা পৰিয়ালটো এখন সংসাৰ নচলে। আৰু ঘৰতো পৰিয়াল আমাৰ ধৰি লওক বৰ্তমান 5 হৈছোঁ। আমাৰ ল'ৰা এটা, বোৱাৰী এটা আছে, মোৰ মাইকীজনী নাই, মোৰ ৱাইফ নাই, তেওঁ ঢুকাইছে। আজি ঢুকা প্ৰায় 14 বছৰ মানে বয়স হ'ল ঢুকা। ল'ৰাক বিয়া কৰে, এনেকৈ সংসাৰখনত চলি আছোঁ। এতিয়া ধৰি লওক কণ্ঠত যাদু, হাতত যাদু, পিছে দৈনন্দিন জীৱনলৈহে দুৰ্দিন। বয়সৰ স্বাভাৱিক জৰতাই কাবু কৰা নিশকতীয়া দুহাতেৰে পেটৰ তাগিদাত চলাই গৈছে নানা দুখ কষ্টৰ জীৱন সংগ্ৰাম। আজি কুপতি চৰকাৰী ঘৰ এটাও পাবলৈ সক্ষম নহ'ল একালৰ সাধনাশ্ৰী বঁটাপ্ৰাপক এইগৰাকী শিল্পীয়ে। শেষ আশা নিয়মীয়া শিল্পী পেঞ্চনৰ। উল্লেখ্য যে দক্ষিণ কামৰূপ কলা সংস্কৃতি মঞ্চই বিগত 2014 বৰ্ষত সাধনাশ্ৰী উপাধিও প্ৰদান কৰিছিল শিল্পীগৰাকীলৈ। প্ৰশ্ন হয়, আমাৰ এই প্ৰতিবেদন প্ৰচাৰৰ পাছত চৰকাৰৰ সংশ্লিষ্ট বিভাগে এইগৰাকী অনাতাঁৰ শিল্পীলৈ শিল্পী পেঞ্চনৰ দিহা কৰিবনে? এয়া এতিয়া গুৰুত্বপূৰ্ণ প্ৰশ্ন সকলোৰে বাবে। অসম টুডে সদায় বঞ্চিতক ন্যায্য প্ৰদানৰ দাবীত মাত মাতি আহিছে আৰু মাত মাতি যাব। দক্ষিণ কামৰূপৰ পৰা হাছানুল আহমেদ, অসম টুডে।